নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? মই পল্লৱী, মোৰ চেনেল পল্লৱী অসমলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ এগলেছ আটা কেক উইথ হট মিল্ক এণ্ড কাৰ্ড। কেক সকলোৱে বনায় নহয় জানো, কিন্তু বলকচোন মইনো কেনেকৈ বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তেনেহ'লে বলক দেৰি নকৰি আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, এইটো মোৰ ইলেক্ট্ৰিক বেকিং অ'ভেন। কেকটো মই ইয়াতে বনাম আৰু এইটো মই 10 মিনিটৰ কাৰণে 180 ডিগ্ৰীত গৰম হ'বলৈ দিছোঁ। এতিয়া মই কেক বনোৱা বাতি এটা লৈছোঁ। ইয়াতে অকণমান ৰিফাইন তেল দিম। তেলখিনি ভালকৈ ঘঁহি দিম চাৰিওফালে। তেতিয়া অকণমান আটাৰে চাৰিওফালে লগাকৈ এইটো ঘূৰাই থাকিম। এতিয়া বাতিটোৰ জোখৰে এখন কাগজ মই কাটি লৈছোঁ। লৈ বাতিটোত ভালকৈ মিলাই দিম। অকণমান তেলেৰে ভালকৈ মিলাই দিম। কেকৰ বেটাৰখিনি ৰেডি কৰাৰ আগতে এইখিনি কাম কৰি ল'ব লাগে। এতিয়া মই বাতি এটা লৈছোঁ। তাত এটা জোখৰ বাতিৰে মই এবাতি আটা লৈছোঁ। এইটো মোৰ ৰঙা আটা হয়, ৰঙা আটা লৈছোঁ। ইয়াতে 2 চামুচ মই পাউডাৰ গাখীৰ দিম। এই আটা দিয়া বাতিটোৰ জোখেৰে মই চেনিয়া বাতি দিছোঁ। ভালকৈ মিলাই দিম। ইয়াতে মই দিম 1 চামুচতকৈ কম বেকিং পাউডাৰ, এয়া বেকিং চ'ডা আৰু অকণমান নিমখ দিছোঁ ইয়াতে। আৰু যিটো বাতিৰে মই আটা দিছোঁ সেই বাতিৰ জোখেৰে এবাতি মই দৈ দিছোঁ ইয়াতে। এতিয়া গোটেইখিনি ভালকৈ মিলাই দিম। আৰু সেই একেটা বাতিৰে মই এবাতিতকৈ কম ৰিফাইণ্ড তেল দিছোঁ। ৰিফাইণ্ড তেল ইয়াতকৈ আপুনি কমকৈ ল'ব পাৰে, কিন্তু যিহেতুকে কণী নিদিওঁ সেইটো কাৰণে অকণমান তেল মই বেছিকৈ দিছোঁ। ভালকৈ মিক্স কৰি দিম। এতিয়া মই উতলা গৰম গাখীৰ লৈছোঁ, এবাতি লৈছোঁ, কিন্তু এবাতি গোটেই নিদিওঁ। মই মিলাই মিক্স কৰি চাম, যিমানখিনি লাগে মই সিমানখিনিয়ে ল'ম। ভালকৈ মিক্স কৰি দিম। কেকৰ বেটাৰখিনি কিমান ডাঠ বা কিমান পনীয়াকৈ লয় সেইটো আপোনাৰ নিজৰ ওপৰত কথা, মই কিন্তু অকণমান পনীয়াকৈ লওঁ। এতিয়া ৰেডি কৰি থোৱা বাতিটোত মই কেকৰ বেটাৰখিনি দি দিম। এতিয়া বাতিটো অকণমান ঠেকেচি দিম যাতে ভিতৰত এয়া জমা নহয়, জমা হৈ নাথাকে। এতিয়া অকণমান এনেই চকলেট ষ্ট্ৰাপেৰে ওপৰত মই এনেই এটা ডিজাইন বনাই দিম, চিম্পল। ফ্ৰেণ্ডছ, কেকটো বনাই খাই চাব। যদি ভাল লাগে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইবৰ লগত থকা বেল আইকনটো অন কৰি দিব, তেতিয়া মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। আচলতে যিটো ডিজাইন মই চকলেটেৰে দিলোঁ সেই ডিজাইনটো চকলেট চিৰাপেৰে নিদিয়ে, চকলেট গলাই এই ডিজাইনটো দিয়ে। আৰু মই চকলেট চিৰাপ দিয়াৰ কাৰণে চাৰিওফালে বিয়পি গৈছে। আৰু 30 মিনিট হৈ গ'ল।
মোর কেক রেডি। কেক রেডি হয়ে গেল। ফ্রেন্ডস, কেকটো বনাব, বনাই খাই চাব। যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ভিডিওটো শেষলৈকে চাওঁতে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।